নমস্কাৰ, মইনো কেনেকৈ কাঠফুলা খেতি কৰিছোঁ তাকে জনাওঁ বুলি এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ। এয়া দেখিছে মেচিনত খেৰ কাটি আছোঁ। মেচিনত সৰু সৰুকৈ খেৰ কুটা হয়। এইটো এগ্ৰিকালচাৰৰ পৰা পোৱা মেচিন আছিলে। কাঠফুলা খেতি কৰাৰ বাবে মেচিনটো পাইছিলোঁ মই। এইদৰে কাঠফুলাৰ কাৰণে খেৰ কাটি লৈছোঁ। তাৰপিছতে এইটো আলু বস্তা বা পিঁয়াজৰ বস্তা এনেকুৱা বস্তাত ভৰাই পেকেট কৰা হৈছে। খেৰবিলাক ভৰোৱা হৈছে। এনেকৈ ভৰাই ৰখা হৈছে। তাৰপাছত এনেকৈ সিজাই লোৱা হৈছে। গামলাত ধুনীয়াকৈ সিজাই লৈছোঁ। ভালদৰে উতলাই সিজাই লোৱা হয় যাতে খেৰখিনিৰ পৰা বীজাণুখিনি নাইকিয়া হয়। ইয়াত মই কোনো মেডিচিন ব্যৱহাৰ কৰা নাই। দেখিছে নহয়, একো মেডিচিন নিদিয়াকৈ প্ৰস্তুত কৰিম বুলি ভাবিছোঁ। সিজাওঁতে একো দিব লগা হোৱা নাই যিহেতু ধুনীয়াকৈ সিজোৱা হয়। এনেকৈ সিজাই খেৰখিনি কাঢ়ি ধুনীয়াকৈ এনেকৈ জালি বেগত ভৰাই পেলাই ৰাখিছোঁ। এইদৰে ধুনীয়াকৈ ৰাখিছোঁ। দেখিছে কেনেকৈ ৰাখিছোঁ, এনেকৈ ৰাখিব পাৰে আপোনালোকেও। এনেকৈ পানীবিলাক পৰি যেতিয়া পানীখিনি শুকাই নাইকিয়া হ'বগৈ, খেৰখিনি তিতা নিচিনা হৈ থাকিব, কিন্তু চেপিলে পানীটো নোলায়, তেতিয়া ভৰাব পৰা হয়। এতিয়া ধুনীয়াকৈ পিপি আনি লৈছোঁ, তাতে ধুনীয়াকৈ ভৰাইছোঁ। দেখিছে ন মই কেনেকৈ ভৰাইছোঁ। এয়া গুটি হয়, কাঠফুলাৰ গুটি কিনিবলৈ পায়। এনেকৈ গুটি লৈছোঁ। এইবিলাক 200 গ্ৰামৰ পেকেট আহে। ধুনীয়াকৈ এনেকৈ ভৰাই ষ্টেপকৈ ভৰোৱা হৈছে। দেখিছে নহয়, এনেকৈ 5টা ষ্টেপ হয়গৈ। প্ৰায় 2 ইঞ্চিমানকৈ খেৰটো দিব লাগে। দি হেঁচি ভৰাব লাগে। ভৰাই আকৌ এটা লেয়াৰ দিব লাগে। এনেকৈ 5টা লেয়াৰ দিয়া হয়। দেখিছে কেনেকৈ হেঁচি বনোৱা হৈছে। এনেকৈ আকৌ ঘূৰাই দিব লাগে। মাজত দিলে গুটিবিলাক নষ্ট হৈ যায়, গতিকে চাইডে দিব লাগে ধুনীয়াকৈ। এনেকৈ ভৰাই এটা চিলিণ্ডাৰ প্ৰস্তুত কৰা হয়। এনেকৈ দেখিছে। এনেকৈ ধুনীয়াকৈ ভৰাই এই কিনাৰত এনেকৈ ৰাখি গৈছোঁ। দেখিছে, এনেকৈ গোটেই খেৰখিনি ভৰাই লওঁ। 5টা লেয়াৰ হৈছে। ওপৰতো মই অলপমান দি দিছোঁ, মানে জেগাডোখৰ খালী থকাৰ কাৰণে ধুনীয়াকৈ ৰাখি দিছোঁ। খেৰৰ চিলিণ্ডাৰটো 4 কেজি হ'ব লাগে ৱেটৰ। তিতা খেৰ যদিও মানে সেই থোনাটোত 4 কেজি খেৰ হয়গৈ। এনেকৈ হেঁচি ভৰাই ধুনীয়াকৈ পলিথিনটোত নফটাকৈ ধুনীয়াকৈ বান্ধি ৰাবাৰ মাৰি ধুনীয়াকৈ বান্ধি দিব লাগে। আপোনালোকে বাৰু বনাইছেনে জনাবচোন। এনেকৈ কাঠফুলা এনেকৈ প্ৰস্তুত কৰেনে কেনেকৈ কৰে। এনেকৈ ভৰোৱা হয়। এয়া দেখিছে মই কেনেকৈ ভৰালোঁ। এতিয়া ৰিকৌ কপাহ লোৱা হৈছে আৰু তলৰ লেয়াৰটো আৰু একেবাৰে ওপৰৰ লেয়াৰটোৰ মাজত এনেকৈ দুটাকৈ ফুটা দি 4 ভাগ কৰি ভৰোৱা হৈছে। ৰিকৌ কপাহ হয় এইটো, আমাৰ যিটো কটন কপাহ নহয়। চাফা পেইন বা এনেকুৱা চাফা সঁজুলি ল'ব লাগে। কাঠফুলা খেতিটো কৰোঁতে কিন্তু সম্পূৰ্ণ চাফা লাগে, জেগাডোখৰ চাফা লাগিব, মানে খেৰখিনি চাফাকৈ ৰাখিব লাগিব। তাত কোনো গছপাত বা কিবাকিবি এনেকুৱা গোবৰ জাবৰ পৰিব নালাগিব। ইয়াত মই কোনো মেডিচিন ব্যৱহাৰ কৰা নাই। দেখিছে, এনেকৈ ধুনীয়াকৈ প্ৰস্তুত কৰিছোঁ।
আৰু এনেকৈ মই প্ৰায় 15 দিন থ'ম। তাৰপিছত 15 দিনৰ পাছত আকৌ পানী দি 25 দিনত এনেকৈ কাঠফুলা প্ৰস্তুত হয়। ধন্যবাদ।